পাৰ্চনেলিটি মানে হৈছে অসমীয়াত ব্যক্তিত্ব আৰু এই শব্দটো আহিছে পাৰ্চনা নামৰ গ্ৰীক ভাষাৰ এটা শব্দৰ পৰা তোমালোকে ভাওনা চাইছান নে চাইছা ৰাস চাইছানে চাইছা ৰাসত যে এটা বগলী ওলাই দেখিছান নে বগলীটোৰ ভিতৰত মানুহ এজনে সোমাই থাকে থাকে নে নাথাকে বগলীটো ওলোৱাৰ লগে লগে আমি গম পালোঁ সেয়া বগলী এইটো পুতনাৰক্ষসী ওলোৱাৰ লগে লগে আমি এপিএছ ক'ম পালোঁ পুতনা মানে পাৰ্চনা মানে হৈছে মুখা পাৰ্চনা মানে কি মুখা কি হৈছিলে গ্ৰীচ ডেকত যেতিয়া অভিনয় কৰোৱা হয় তেতিয়া তেখেতলোকে একো একোখন মুখা পিন্ধি অভিনয় কৰে কোনোবাতে চৰাইৰ মুখা পিন্ধিব কোনোবাতে জন্তুৰ মুখা পিন্ধিব হয়নে সেই মুখাবিলাকৰ পৰাই পাৰ্চনেলিটি শব্দটো আহিছে মানে পাৰ্চনেল মানে হৈছে মুখা আৰু পাৰ্চনেলিটি মানে হৈছে ব্যক্তিত্ব যেনেকৈ এজন ব্যক্তিয়ে পিন্ধি থকা এখন মুখা দেখিলে আমি গম পাওঁ যে তেওঁ জন্তুৰ অভিনয় কৰিছে নে ৰাক্ষসৰ অভিনয় কৰিছে নে ভগৱান ব্ৰহ্মাৰ অভিনয় কৰিছে ঠিক তেনেকৈ এজন ব্যক্তিৰ বিহেভিয়াৰ বা আচৰণতে আমি গম পাওঁ যে সেই ব্যক্তিজন কেনেধৰণৰ এতিয়া পাৰ্চনেলিটি মানে মই তোমালোকক এটা কথাই প্ৰথম ক'লো যে এজন ব্যক্তিক আমাৰ যি যি কাৰণত ভাল লাগে বা আন সমাজৰ দহজনৰ যি যি কাৰণত সেই ব্যক্তিজনক ভাল লাগে সেই ভাল লগা কাৰণটোৱেই হৈছে তেখেতৰ পাৰ্চনেলিটি বা ব্যক্তিত্ব ঠিক আছে এতিয়া ব্যক্তিত্বটো মানুহৰ ক'ত প্ৰকাশ পায় ক'ত প্ৰকাশ পায় আচৰণত মানুহৰ বিহেভিয়াৰ মানুহৰ থিংকিং মানুহৰ ফিলিংছ আমাৰ অনুভৱ কেনেকুৱা আমাৰ ব্যৱহাৰ কেনেকুৱা হয়নে আৰু আমাৰ চিন্তা কেনেকুৱা মই তোমালোকক এটা কাহিনী কৈছোঁ দুজন কয়দী এখন জেলত সোমাই আছিলে এটা পোতাহালত তাৰমানে অন্ধকাৰ এটা পুথৰিত সোমাই আছিলে সেই ব্যক্তি দুজনৰ এজন আছিলে অপৰাধী আৰু আনজন আছিলে নিৰপৰাধী এতিয়া তেওঁলোকক কোনজন নিৰপৰাধী আৰু কোনজন অপৰাধী সেইটো নিৰ্বাচন কৰিবৰ কাৰণে আমেৰিকাৰ পৰা মধুবিজ্ঞানী যাতে মতা হ'ল তেওঁলোক আহিলে আহি এতিয়া কোনজন অপৰাধী বা কোনজন নিৰপৰাধী সেইটো কেনেকৈ নিৰ্বাচন কৰিব তেওঁলোকে কি কৰিলে অলপ সময়ৰ কাৰণে সেই পোতাহালৰ পৰা আণ্ডাৰগ্ৰাউণ্ড য'ত তেওঁলোক আছিলে তাৰ পৰা তেওঁলোকক বাহিৰলৈ উলিয়াই অনা হয় আৰু উলিয়াই অনাৰ পিছত হঠাৎ তেওঁলোকে জেইলৰ গেটখন খুলি দিলে দুৱাৰখন খুলি দিলে আন্ধাৰত আছিলে নহয় খুলি দিলে খুলি পেলাই গ'লে বাহিৰলৈ চোৱা তেওঁলোকে বাহিৰলৈ চালে আকৌ লগালগ দুৱাৰখন বন্ধ কৰি দিয়ে সেই দুজন কৈ দিলে এজন খয়দীয়ে কি দেখিলে জানানে তেওঁ দেখিলে আগফালে থকা বোকাখিনি গোবৰখিনি আৰু আনজন খয়দীয়ে দেখিলে মুকলি আকাশখন তেতিয়া তেওঁলোকক সেই চাইক'লজিষ্ট সেইজনে সুধিলে যে তুমি কি দেখিলা এজনে ক'লে বোলে আগফালখন বৰ বোকা হৈ আছে খুব গোবৰ আছে কিবা কিবি ধেৰ লেতেৰা বস্তু আছে সেইজনক জেলত আকৌ ভৰাই থলা আৰু দ্বিতীয়জনক সদিলে তুমি কি দেখিলা তেওঁ ক'লে হলে মই মুকলি আকাশখন দেখিলো তেওঁক জেলৰ পৰা উলিয়াই দিলে তাৰমানে যিজন অপৰাধী মানুহ তেওঁ সদায় বেয়া চিন্তাটোকে কৰি আছিলে যে মই জেলৰ পৰা ওলাই যাম ওলাই গৈ মই কাৰোবাক আকৌ মাৰ্ডাৰ কৰিম বহুত কিবা কিবি কৰিম গম পাইছানে আৰু যিজন ভাল আছিলে যিজন নিৰপৰাধী তেওঁ ভাবি আছিলে যে মই জেলৰ বাহিৰৰ পৰা যেতিয়া ওলাই যাম মই মুকলি আকাশৰ তলত এজন ভাল মানুহ হিচাপে থাকিম গতিকে সেই অপৰাধীকজনৰ ব্যক্তিত্বটো কি আছিলে এজনৰ সদায় আছিলে নিগেটিভ চিন্তা আৰু আনজনৰ আছিলে এটা পজিটিভ চিন্তা গতিকে আমাৰ জীৱনত আমাৰ ব্যক্তিত্ব গঢ়ি তুলিবৰ কাৰণে এটা বস্তুৰ আমাৰ খুবেই প্ৰয়োজন সেইটো হৈছে আমাৰ পজিটিভ থিংকিং পজিটিভ থিংকিং তুমি যদি কোনোবা মানুহ এজনৰ গা খবৰ কৰিবলৈ গৈছা বৈ যদি কোৱাগৈ কি হ'ল কিনা শিকা অৱস্থাই নাই সেইদিন থাকিবা আৰু সেইটো বেলেগ সেইটো নিগেটিভ সেই মানুহগোৰে ভাল পাব নেকি তোমাক নাপায় কিন্তু তুমি যদি কোৱা যে মই আপোনাক যেনেকৈ দেখিম বুলি ভাবি আহিছিলোঁ তাতকৈ বহুত বেছি ভালকৈ দেখিছোঁ গতিকে আপুনি ভাল হ'বই সেইটো পজিটিভ চিন্তা কোনজন মানুহক ভাল পাব আপুনি কেইদিন জীয়াই থাকিব বুলি কোৱাজনে ভাল পাব নে আপুনি বহুদিন জীয়াই থাকিব আপুনি ভালে থাকিব বুলি কোৱাজনে ভাল পাব দ্বিতীয়জনক ভাল পাব হয়নে নহয় গতিকে আমাৰ থিংকিংটো কি হ'ব লাগিব পজিটিভ হ'ব লাগিব পজিটিভ থিংকিং পজিটিভ থিংকিং মানে কি আমাৰ যোগাত্মক দিশটো যিবিলাক মানুহৰ সেই পজিটিভ থিংকিংটো নাথাকে সেইবিলাক মানুহৰ বন্ধু বৰ্গ নাথাকে তোমালোকৰ যদি ফ্ৰেণ্ড চাৰ্কুল গোটাবলৈ তোমালোকৰ মন আছে তেতিয়াহ'লে তোমালোকৰ চিন্তাবোৰ পজিটিভ হ'ব লাগিব তোমাৰ লগৰগৰাকীয়ে যদি তোমাক কয় যে মই পৰীক্ষা মোৰ বেয়া হ'ব মই পঢ়াই নাই তুমি যদি লগতে কোৱা হয় পাই মোৰো বেয়া হ'ব ময়ো পঢ়া নাই দুইগৰাকী জিৰ' হয়নে তেওঁ যদি কয় যে কিয় চিন্তা কৰিছা এতিয়াও বহুত সময় আছে আমাৰ লেচনকেইটা আছেনে গোটেই বছৰটো পঢ়ি আছোঁ তুমি ৰিভাইজ কৰা তোমাৰো ভাল হ'ব মোৰো ভাল হ'ব আৰু তোমাৰ কি প্ৰব্লেম আছে মোক ক'বা মই চ'ল্ভ কৰি দিম সেইটো আমাৰ পজিটিভ থিংকিং যদি পজিটিভ থিংকিংটো আমাৰ নাথাকে তেতিয়াহ'লে আমি জীৱনত কেতিয়াও সফল হ'ব নোৱাৰিম আৰু এটা কাহিনী কৈ দিছোঁ টোপনি হৈছে নে নাই কাৰণে আৰু এটা কাহিনী শুনা এবাৰ এজন কয়দী কয়দী মানে গম পাইছা নে জেলত যিসকল থাকে যাক ইংৰাজীত প্ৰিজনাৰ বুলি কোৱা হয় সেই কয়দী এজনক মানে শাস্তি দিব লাগে শাস্তিটো হৈছে তেওঁৰ মৃত্যুৰ তেওঁৰ শাস্তিটো কি মৃত্যুৰ তেখেতক মাতি আনি বিচাৰ কৰা হ'ল আৰু বিচাৰত ক'লে যে আপোনাক অহা ত্ৰিছ জুন তাৰিখে আমি বিষাক্ত সৰ্বৰ দ্বাৰা দংশন কৰি মৃত্যুবৰণ দিম সাপে খুটি পেলাই মানে মাৰিব ঠিক আছে তাৰপিছতে তেওঁ ভাবিলে যে মোকতো সাপে খুটিব সাপে খুটিলে মোৰ গোটেই দেহত বিষ হৈ যাব বিষ হোৱাৰ পিছত মই কেনেকৈ জীয়াই থাকিম তেনেকৈ তেওঁ ভাবি আছিল ত্ৰিছ তাৰিখৰ আগদিনাখন ক'লে যে আপোনাক ত্ৰিছ তাৰিখে আমি মৃত্যুদণ্ড নিদিওঁ জুলাই পোন্ধৰ তাৰিখে মৃত্যুদণ্ড দিওঁ আকৌ তেওঁ ভাবিছে এই মোকতো সাপে খুটি মাৰিব কিমান যন্ত্ৰণা হ'ব পোন্ধৰ তাৰিখ গ'ল পোন্ধৰ তাৰিখ আহি পাইছেহি আকৌ চৈধ্য তাৰিখে ক'লে নাই নাই আৰু কেইটামান দিনত পিছতহে দিলোঁ পঁচিছ জুলাইৰ দিনাখনে বোলে তোমাক আমি মৃত্যুদণ্ডেৰে দণ্ড দিব পাৰোঁ পঁচিছ জুলাইৰ দিনাখন তেওঁক কি কৰা হ'ল মৃত্যুদণ্ড দিবৰ কাৰণে লৈ অনা হ'ল চকু দুটা বান্ধি দিলে চকু দুটা বান্ধি তেওঁৰ ভৰিৰ বুঢ়া আঙুলিটোত এটা আলপিনেৰে দুটা খোজ মাৰি দিলে আলপিন্ এটাই খুচি দিলে আৰু মানুহজন চটফটালে বিষত গোটেই মানুহজন নীলা হৈ গ'ল আৰু মৰি থাকিলে কিন্তু আলপিন্ধেটো আমাকো খুচিছে খোজকাঢ়িছেনে নাই কেতিয়াবা আমি মৰিছো নেকি কোনোবা নীলা হৈ গৈছে নেকি দেৱী নাই হোৱা কিন্তু তেওঁ কিয় হ'ল জানানে তেওঁৰ নিগেটিভ থিংকিংটোৰ কাৰণে হ'ল নিগেটিভ থিংকিংটো কি তেওঁ যে এনিটাইম ভাবি থাকিলে যে তেওঁক সাপে খুটিব সাপে খুটাৰ লগে লগে তেওঁৰ দেশত এটা বিষ আহিব আৰু সেই বিষটোৱে তেওঁক মাৰি পেলালো তাৰপিছত পষ্ট মৰ্টামৰ কাৰণে তেখেতক লৈ যোৱা হ'লোঁ আৰু যেতিয়া চিকিৎসকে ক'লে যে এখেতক বিষাক্ত সৰ্কয় দৰ্শন কৰাৰ কাৰণে তেখেতৰ মৃত্যু ঘটিল তেতিয়া মোৰ মানুহবোৰ আচৰিত কাৰণ তেওঁক সাপে খুটাই নাছিলে তেতিয়া চিকিৎসকজনে গোটেই কথাখিনি ক'লে যে তেওঁক সাপে খুটা নাছিলে তেওঁক আমি আলপিন এটাকে খুচি দিছিলোঁ গতিকে তেওঁ কিন্তু তাতে মৃত্যুবৰণ কৰিলে তেতিয়া চিকিৎসকজনে কৈছিলে তেওঁ যে অকলদিনে সাপে খুটিব সাপে খুটিলে এটা বিষ তেওঁৰ দেশত উৎপন্ন হ'ব আৰু তাৰ কাৰণে তেওঁ মৃত্যুবৰণ হ'ব বুলি যে তেওঁ ৰাতিপুৱাৰ পৰা গধূলিলৈকে চিন্তা কৰি আছিলে কৰি আছিলে সেই নিগেটিভ চিন্তাতে তেওঁৰ দেশত শাকৰ বিষকে কি কৰি দিলে সৃষ্টি কৰি পেলালে গম পাইছানে কথাটো গতিকে ইমান বিপদজনক কথা নিগেটিভ চিন্তাটো সেই কথাটো তোমালোকে সদায় মনত ৰাখিব লাগিব গতিকে কোনো কাৰণতে আমাৰ নিগেটিভ চিন্তাটো থাকিলে নহ'ব হয়নে গতিকে আজিৰ পৰা তোমালোকৰ চিন্তাবোৰ কি হ'ব পজিটিভ হ'ব পৰীক্ষা হ'ব ভাল নম্বৰ পাম গা বেয়া হৈছে ভাল হ'ম কোনোবা ব্যক্তি এজনক দেখি এইজনক মোৰ দেখিবলৈ গম নাযায় সেইটো নহয় তেওঁৰ কি ভাল গুণ আছে সেই ভাল গুণবোৰ আমি বিচাৰি উলিয়াব লাগিব তেতিয়া আমাৰ পজিটিভ মনলৈ আহিব আৰু তেতিয়া আমি আচ্ছা তোমালোকে পৃথিৱীত যিমান মানুহ লগ পাইছা সকলোকে ভাল লাগে জানো নালাগে যিসকলে আমাৰ ভাল লাগে তেখেতলোকে কোৱা কথাবিলাক আমি মানি লওঁ আৰু যিসকলক আমাৰ বেয়া লাগে তেখেতলোকে কোৱা কথাবিলাক আমি বেয়া পাওঁ গতিকে এটা কথা আমি মনত ৰাখিব লাগিব আমাতকৈ জ্যেষ্ঠ ব্যক্তিসকলে আমাৰ কাৰণে সদায় ভাল কথাই কয় গতিকে আমি পৃথিৱীৰ প্ৰতিজন ব্যক্তিক ভাল পাব লাগিব তেখেতৰ ভাল গুণবোৰ আমি বিচাৰি পাব লাগিব আৰু সেই ভাল গুণবোৰ বিচাৰি পোৱাটো হৈছে আমাৰ পজিটিভ থিংকিং হয় নে নহয় পজিটিভ থিংকিং ৰাস্তাইদি মানুহ এজন গৈছে তোমাক সদায় মাতে এদিন নামাতিলে তুমি ভাবিলে নহ'ব তেখেতৰ ফটনি হৈছে তুমি যদি ভাবা তেখেত চাগেদি কিবা টেনশ্যনত আছিলে সেইকাৰণে নামাতিলে সেইটো এটা আমাৰ কাৰণে পজিটিভ থিংকিং যদি পজিটিভ থিংকিংটো তোমালোকৰ থাকে তেতিয়াহ'লে তোমালোকৰ যিটো ব্যক্তিত্ব সেই ব্যক্তিত্বটোৰ কাৰণে তোমালোকৰ কাষলৈ আন দহজন মানুহ আহিব তোমালোকৰ লগত দুখাৰ কথা পাতিবলৈ বিচাৰিব যাতে তোমালোকৰ লগত পকা কথাকেইকাৰে তেখেতক অকণমান শক্তিকে গতিকে জীৱনৰ পৰা না নিগেটিভ নহ'ব নাখাওঁ নোৱাৰো সেই আটাইকেইটা ন সেইটো আজিৰ পৰা আঁতৰাব লাগিব